নমস্কাৰ, মই এনিছা ৰিম্পী ফুকন। আজি বহু দিনৰ মূৰত বহুত বছৰৰ মূৰতেই আহিছোঁ কবিতা এটা পাঠ কৰোঁ বুলি। নাজানো কেনেকুৱা হয়, ভুল হ'লে ক্ষমা কৰিব। কবিতাটোৰ নাম হৈছে নিসংগতা আৰু কবি হৈছে জুনু চেতিয়া। আৰম্ভ কৰিছোঁ। বৰ অকলশৰীয়া অনুভৱ কৰিছোঁ। মনত পৰে জোন তৰা গানৰ সৈতে খেলা কৰা সেই দিনবোৰলৈ। সংগোপনে আহিছিলা, দুচকু ঢাকিছিলা। খং কৰিলে চুলিৰ মাজত আঙুলি বুলাই কৈছিলা, বৰ একেবাৰে। সৰলতাৰে ভৰা সেই দিনবোৰ আজি পংকিলতাৰে ভৰিছে। মানুহৰ মনৰ ভাৱ ভাষা সংকীৰ্ণতাৰে পৰিচয়। মনবোৰ কঠোৰ কৰি তুলিছে। সঁচা মনৰ সঁচা হৃদয়ৰ মৰম চেনেহবোৰ যেন ক'ৰবাত হেৰাই গ'ল। এতিয়া বৰকৈ মনত পৰে তুমি আঁতৰি যোৱা সেই দিনটোলৈ। যথা সময়ত জীৱনৰ পোখা মেলিব নোৱাৰা মনটোৱে মোৰ সমস্ত সুখ বিচাৰিছিলা। নাজানো কিমান পাইছা, মই কিন্তু পোৱা নাই, তথাপিও সুখী। তুমিতো জানাই আনৰ দুখত দোষী। সেয়ে চাগে মোৰ সৰলতাৰ আনে দুৰ্বলতা বুলি ভাবে। এৰা আজি বৰকৈ মনত পৰিছে। মৰম আকলোৱা সেই দিনবোৰলৈ। অনুভৱ কৰোঁ নিসংগতাৰে ভৰা এক জীৱন যাত্ৰা। ধন্যবাদ।